নমস্কাৰ। কবিতাৰ শিৰোনাম ৰং। ৰঙৰ ৰহনেৰে জীৱন বোলাই বোলাই ৰচি যাওঁ ভৱিষ্যত জীৱনৰ সুন্দৰ নন্দনবন। ৰঙৰ সেউজীয়া পিন্ধি ৰঙচুৱা হাঁহিৰ দুপত্তাত উৰুৱাই নিওঁ জীৱন সঞ্জীৱনীৰ অফুৰন্ত মন্ত্ৰ। আকাংক্ষাৰ সোণালী ৰঙেৰে ৰঙীন জীৱন, ৰহণীয়া সৃষ্টিৰ অনুপ্ৰেৰণাতেই সমুজ্জ্বল এটি ক্ষণ। ৰঙতে ৰঙীন জীৱন, ৰঙতে হয় শেষ বিলাস বৈভৱ। তুমি মই আমি ৰঙতেই বিলীন হওঁ, ৰঙতেই উজ্বলাওঁ জীৱন। সম্প্ৰীতিৰ ৰঙীন শোভাযাত্ৰাত জীৱন ৰঙাই ৰঙাই আঁকি যাওঁ জীৱন জিজ্ঞাসাৰ সুদিন। ক্ষণ ভংগুৰ জীৱন তামাশাৰ নাচোন ভেদি উঠক উঠি আহক আশাৰ জোৱাৰ। অশান্ত হৃদয়বোৰত নামক নামি আহক এজাক ৰঙৰ বৰষুণ।